আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিবস বিশ্বজুৰি যোগ দিবস আজি দিনটোত পালন কৰা হৈছে। 2014 চনৰ আজিৰ দিনটোতে যোগ দিবসৰ পদক্ষেপ গ্ৰহণ কৰিছিল ভাৰতে। বিশ্বৰ 177খন দেশে 2014 চনত ৰাষ্ট্ৰসংঘত 21 জুনৰ দিনটোক আন্তঃৰাষ্ট্ৰীয় যোগ দিবস হিচাপে উদযাপনৰ প্ৰস্তাৱত অনুমোদন জনাইছিল। ইয়াৰ পাছতে 2015 চনৰ 21 জুনত সমগ্ৰ বিশ্বতে প্ৰথমবাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হয় আৰু তেতিয়াৰে পৰা প্ৰত্যেক বছৰে বিশ্ব সম্প্ৰদায় পালন কৰি আহিছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। উল্লেখযোগ্য যে সমগ্ৰ বিশ্বজুৰি আজি পালন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আৰু এইবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ বিষয়বস্তু হৈছে মহিলা সবলীকৰণৰ বাবে যোগ। মহিলা সবলীকৰণৰ বাবে যোগ এক সম্ভাব্য উপাদান হিচাপে ব্যৱহাৰ কৰাৰ লক্ষ্য লোৱা হৈছে। ইফালে পুৱাৰে পৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰিছে সমূহীয়া যোগ দিৱসৰ। একেদৰে ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগতো পালন কৰা হৈছে যোগ দিৱস। তেজপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোগ দিৱসত ভাগ লৈ পুৱা। একেদৰে জম্মু কাশ্মীৰৰ শ্ৰীনগৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ লৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত। শ্ৰীনগৰৰ পৰা আমি দেখুৱাইছোঁ ভিজুৱেলছ আৰু আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰথমতে ভাষণ আৰু তাৰপিছতে তেওঁ যোগ দিৱসত অংশগ্ৰহণ কৰে আৰু ইয়াৰ কিছু তাত কিছু মুহূৰ্ত আমি দেখুৱাই গৈছোঁ য'ত প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে চেলফি তুলিছে। তাত যিসকল লোক আছে তেওঁলোকে কণ্টেক্ট তেওঁৰ সৈতে তেওঁলোকে ৰাখি তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে এখন ফটো তুলিব বিচাৰিছে আৰু সঁহাৰি জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। তেওঁ সেই চেলফিৰ পৰ্বত অংশ লৈছে আৰু সকলোকে সকলোৰে সৈতে খন্তেক সময় তেওঁ বাৰ্তালাপো কৰিছে। ডিঙিত গামোচা লৈ এয়া প্ৰধানমন্ত্ৰীগৰাকী আগবাঢ়িছে আৰু তাৰপিছতে তেওঁ যিহেতু আমি কৈছোঁ আকৌ এবাৰ যে তেওঁ যোগ কৰে বহু সময় ধৰি যোগ কৰে আৰু আজিৰ দিনটোত আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাম। আকৌ এবাৰ সেইসমূহ ভিজুৱেলছ দেখুৱাইছোঁ য'ত এয়া যোগ দিৱসত অংশগ্ৰহণ কৰা লোকসকল বিশেষকৈ যুৱকসকলৰ সৈতে তেওঁ কিছু ফটো তুলিছে, কিছু তেওঁ চেলফি তোলা দেখিবলৈ পোৱা গৈছে। আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও আজি যোগ দিৱসত অংশগ্ৰহণ কৰিছে। পুৱাৰ ভাগতে তেওঁ তেজপুৰত যোগ দিৱসত অংশগ্ৰহণ কৰিছে। সংগ দিছে মন্ত্ৰী কেশৱ মহন্তই আৰু যোগ দিৱসত অংশগ্ৰহণ কৰাৰ পিছতে সংবাদ মাধ্যমক তেওঁ সম্বোধন কৰি সংবাদ মাধ্যমৰ কেইবাটাও প্ৰশ্নৰ উত্তৰ তেওঁ দিছে। প্ৰাচীন কালৰ পৰা ভাৰতত যিহেতু যোগ প্ৰচলিত হৈ আহিছে, যোগৰ আদিগুৰু শিৱক বুলি কোৱা হয়। যোগ যিহেতু শৰীৰৰ বাবে, মন আৰু শৰীৰক সুস্থ ৰখাত যোগৰ ভূমিকা অতুলনীয়, গতিকে সেইবাবে এটা বিশেষ দিন বাছি লোৱা হৈছে। যদিও বা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে পালন কৰা হয় কিন্তু সদায় যোগ কৰিব লাগে বুলিও সকলোৱে কয়, চিকিৎসকসকলেও কয়। আৰু আমি লাডাখৰ দৃশ্য দেখুৱাই গৈছোঁ, খুব সুন্দৰ দৃশ্য আহিছে লাডাখৰ পৰা। এয়া আমি দেখুৱাইছোঁ লাডাখৰ দৃশ্য য'ত এয়া যোগ দিৱস পালন কৰা হৈছে। এয়া হৈছে লাডাখৰ দৃশ্য। ইণ্ডিয়ান নেভিও যোগ কৰিছে, সেয়াও আমি দেখুৱাম। যি যোগা কাৰ্যসূচী, যোগ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে ইণ্ডিয়ান নেভিৰ এটা খুব সুন্দৰ ভিজুৱেলছ আহিছে। এই ভিজুৱেলছটো আমি আগবঢ়াইছোঁ। এয়া ইণ্ডিয়ান নেভিয়ে কৰিছে যোগ। ড্ৰোনৰ সহায় লোৱা এটা দৃশ্য, ইণ্ডিয়ান নেভিয়ে যোগ দিৱসৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি তেওঁলোকে যোগ কৰিছে। ছিকিমৰ দৃশ্য দেখুৱাম। ছিকিমতো এয়া সেনাবাহিনীয়ে যোগ দিৱসত অংশগ্ৰহণ কৰিছে। তেওঁলোকে যোগ কৰিছে পুৱাৰ ভাগতে উঠি, তেওঁলোকে যোগ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। অভিনেতা জেকি শ্ৰফে যোগ কাৰ্যসূচীত অংশগ্ৰহণ কৰি এয়া তেওঁ যোগ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছতে তেওঁ সংবাদ মাধ্যমে আগুৰি ধৰে আৰু সেই সময়ছোৱাতো তেওঁ কিছু মন্তব্য কৰিছে, সেয়াও আমি শুনাম। হৰিদ্বাৰৰ দৃশ্য দেখুৱাম। হৰিদ্বাৰতো যোগ দিৱস পালন কৰা হৈছে। এইচ জয়শংকৰেও যোগ দিৱসত অংশগ্ৰহণ কৰিছে। সমানে সমানে আমি অসমৰ কথাও কৈ যাম। প্ৰমোদ বড়োৱেও যোগাসন কৰিছে।
কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালেও যোগ করার দৃশ্য আমি দেখাম। জম্মু কাশ্মীর প্রধানমন্ত্রীগুলো যোগাসন করেছে, তার পূর্বে ভাষণ প্রসঙ্গত কেবাটাও গুরুত্বপূর্ণ কথা কৈছিল আগ্রহাম। अंतर्राष्ट्रीय योग दिवस पर मुझे योग और साधना की भूमि कश्मीर में आने का सौभाग्य मिला है। कश्मीर और श्रीनगर का ये वातावरण, ये ऊर्जा और अनुभूति, योग से हमें जो शक्ति मिलती है श्रीनगर में हम उसे महसूस कर रहे हैं। मैं देश के सभी लोगों को, दुनिया के कोने कोने में योग कर रहे लोगों को कश्मीर की धरती से योग दिवस की बधाई देता हूं। साथियों, इंटरनेशनल योगा डे 10 वर्ष की ऐतिहासिक यात्रा पूरी कर चुका है। 2014 में मैंने यूनाइटेड नेशंस में इंटरनेशनल योगा डे का प्रस्ताव रखा था। भारत के इस प्रस्ताव का 177 देशों ने 177 समर्थन किया था और ये अपने आप में एक रिकॉर्ड था। तब से योग दिवस लगातार नए रिकॉर्ड बनाता जा रहा है। 2015 सन आरंभ हुआ अंतर्राष्ट्रीय योग दिवस आज दशम बसर भरी दिले। प्रधानमंत्री नरेन्द्र मोदी डांगरियार प्रचेष्टात যোগ এতিয়া বিশ্বর চুকে কোণে বিয়পি পড়িলে। যোগে মানুষের শরীর নিরোগী করার উপরও মানসিক সন্তুলন বজায় তোলাত সহায় করে। মই ভাবো যে আমার অভিভাবক সকলে অত্যন্ত কম বয়সতে আমার লড়া ছোৱালী যোগ, ধ্যান আর প্রাণায়ামের লগত চিনাকি করে দিব লাগে। মানুহে নিজের উশাহ নিশাহ শ্বাস প্রশ্বাসের উপর যিমানেই নিয়ন্ত্রণ আনিব পারে মানুষের জীবন সিমানে নিরোগী হয়। মই অসমৰ অভিভাবক পিতৃ মাতৃসকলক তেওঁলোকৰ সন্তানসকলক যাতে যোগৰ প্রতি, প্রাণায়ামৰ প্রতি, ধ্যানৰ প্রতি আগ্রহী করে তোলে তার বাবে আহ্বান জনাই। রাজ্য পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। ডকাইতলৈ আৰক্ষীৰ গুলী। আজি পুৱতি নিশা বোকাখাটৰ অগৰাতলিত আৰক্ষীৰ গুলীত আহত হৈছে ডকাইত। আৰক্ষীলৈ গুলী চালনা কৰি পলায়নৰ চেষ্টা চলাওঁতে গুলীবিদ্ধ হৈছে ডকাইতটো। আৰু ডকাইতটোৰ নাম হৈছে পল্লৱ বসুমতাৰী। ডকাইতটোৰ পৰা জব্দ কৰা হৈছে ইটালীত নিৰ্মিত এটা 9mm পিষ্টল, 4 সক্ৰিয় গুলী আৰু 4 খালী কাৰ্টিজ। উল্লেখযোগ্য যে পল্লৱ বসুমতাৰী আৰু 2 সহযোগীয়ে ডকাইতীৰ পৰিকল্পনাৰ বিষয়ে গম পোৱাৰ পিছতে অভিযান চলাইছিল বোকাখাট আৰক্ষীয়ে। 2023 চনত উদয় চাংমাই নামৰ এজন শিক্ষকক গুলীচালনা কৰাৰ ঘটনাত জড়িত আছিল 3 ডকাইত। বৃহস্পতিবাৰে দুৰ্ধৰ্ষ ডকাইত বাবু শইকীয়া, পল্লৱ বসুমতাৰী আৰু গৌতম দলে নামৰ 3 ডকাইতক আটক কৰিছিল বোকাখাট আৰক্ষীয়ে। বোকাখাটত সঘনাই বাইক চুৰি ঘটনাৰ পম খেদি 3 ডকাইতক লগত লৈ বাবু শইকীয়াৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে। অভিযানৰ সময়তে পল্লৱ বসুমতাৰী নামৰ ডকাইতটোৱে আৰক্ষীলৈ গুলীচালনা কৰি পলায়নৰ চেষ্টা চলাইছিল। আহত ডকাইতটোক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু আৰক্ষীয়ে বাধ্য হৈ গুলীচালনা কৰে বুলি ইতিমধ্যে আৰক্ষীয়ে জনাইছে। আৰু এই 3 ডকাইতে পূৰ্বৰে পৰা বহু ডকাইতি কাণ্ড সংঘটিত কৰিছে। এটা এনকাউণ্টাৰ হৈছে। নামকেইটা জানে নেকি? নামটো প্ৰিলিমিনেট গম পাইছোঁ, পল্লৱ বসুমতাৰী বুলি। আৰু লগত কোনটো আছিলে? তেওঁৰ লগত এতিয়ালৈ বাবু শইকীয়াকো এৰেষ্ট কৰিছোঁ আমি। আৰু হাঠিয়া আমি এটা পিষ্টল পাইছোঁ 9mm গুলি পাইছোঁ, মানে পিছত ডিটেইলছলি ক'ব পাৰিম। এতিয়া মানে গুলি 4-5 পাইছোঁ। আপোনাক এতিয়া এজনৰ গাত লাগিছে এতিয়ালৈকে গম পোৱা মতে। আমি 3 গ্ৰেপ্তাৰ কৰিছোঁ এতিয়ালৈকে, জনাম। এতিয়াও সন্ধানহীন হৈ আছে সুনীল গগৈ।
গগৈ কত পলাল সুনীল গগৈ ঢকুয়াখানা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক এতিয়া পলাতক ঘোষণা কৰা হৈছে সুনীল গগৈক পলাতক ঘোষণা কৰিছে লক্ষীমপুৰ আৰক্ষীয়ে এক জুনৰ পৰা পলাতক অৱস্থাত আছে সুনীল গগৈ সুনীল গগৈৰ সন্ধান দিউতালৈ পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে সুনীলৰ সন্ধান দিলে আৰক্ষীয়ে 50,000 টকা দিব আৰক্ষীয়ে গোপনে ৰাখিব আনকি সুনীলৰ সন্ধান দিউতাৰ পৰিচয় কাৰণ এতিয়ালৈকে সুনীল গগৈক বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে যিটো গোটেই ঘটনাটোৱে অন্য মূৰ লৈছিলে আৰু তাৰ পিছতে দোষী সাব্যস্ত হৈছে সুনীল গগৈ হত্যাকাৰী সুনীল গগৈ বুলি ইতিমধ্যে আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে যে হয়তো সুনীল গগৈ হত্যা কৰা বুলি এক প্ৰকাৰ নিশ্চিত কিন্তু সুনীল গগৈ ক'ত আছে ক'ত পলাই সাৰিছে সুনীল গগৈ ক'ত পলাতক অৱস্থাত আছে জাহাংগীৰক হত্যা কৰা এই সুনীল গগৈ গতিকে সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকা ঘোষণা কৰিছে আৰক্ষীয়ে পুনৰ সুনীল গগৈৰ পত্নী পুত্ৰ আৰু ভতিজাকক আৰক্ষীয়ে তলব কৰিছে আজি পুৱা 10 বজাত থানাত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে জেৰাৰ অন্তত বৃহস্পতিবাৰে ঘৰলৈ যাবলৈ দিয়া হৈছিলে সুনীলৰ পত্নী পুত্ৰ তথা ভতিজাকক জেৰাৰ অন্তত সুনীলৰ পত্নী পুত্ৰ ভতিজাকৰ স্বাস্থ্য পৰীক্ষাও সম্পন্ন হৈছে বৃহস্পতিবাৰে নিশা পুনৰ সুনীল গগৈৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে সুনীলৰ সন্ধানত পৰিয়ালৰ সদস্যক মাৰাথন জেৰা অব্যাহত ৰাখিছে ঢকুৱাখনা কাণ্ডত এতিয়া বহু অভিযুক্ত গ্ৰেপ্তাৰ হ'ব পাৰে বুলি আৰক্ষীয়ে জানিবলৈ দিছে মুঠৰ ওপৰত আনুষ্ঠানিকভাৱে আৰক্ষীয়ে একো জনোৱা নাই যদিও বহু অভিযুক্ত থাকিব পাৰে কিন্তু তাতোকৈ ডাঙৰ কথাটো হৈছে যে সুনীল গগৈ এতিয়া পলাতক অৱস্থাত আছে সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকা ঘোষণা কৰিছে আৰক্ষীয়ে আৰু ক্ৰমাত অধিক ৰহস্যৰ মাজলৈ সোমাই পৰিছে এতিয়া সুনীল গগৈ কাণ্ড আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ ছিন্নমুণ্ডৰ সন্ধান সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীলক আনহাতে আৰক্ষীয়ে বিচাৰি ফুৰিছে সুনীল গগৈ কিন্তু প্ৰশ্ন হয় কেতিয়া উদঘাটন হ'ব ঘটনাৰ প্ৰকৃত ৰহস্য প্ৰতিদিনেই অধিক ৰহস্যঘন হৈ পৰিছে ঢকুৱাখানাৰ হত্যাকাণ্ড আৰক্ষীয়ে পোৱা নাই মৃতদেহৰ ছিন্নমুণ্ডৰ সন্ধান আৰক্ষীয়ে বিচাৰি আছে সুনীল গগৈক সুনীলৰ পৰিয়ালৰ দাবী হত্যা কৰা হৈছে সুনীল গগৈক ঘটনাত জড়িত আছে তৃতীয় পক্ষ কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে এনেই সাধাৰণ এটা মানুহে এনেকৈ আমাৰ ভাইটিয়ে হওক এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও তেনেকৈ মৃতদেহটো চাইটো কোনো ক'ব নোৱাৰে জ্বলি একেবাৰে শেষেই হৈ গ'ল তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ ক'ৰবাত নি হ'লেও মাৰিছেগৈ তেনেকুৱা যেনেই মোৰ ডাউট হয় এই চাঞ্চল্যকৰ ঘটনাত কোনো তৃতীয় পক্ষ জড়িত আছে বুলি অভিযোগ কৰিছে সুনীল গগৈৰ ভাতৃয়ে সুনীল গগৈৰ ভাতৃ মতে তেওঁৰ ককায়েকক কোনোবাই হত্যা কৰিছে জাহাংগীৰক কাটি মাৰি পেলালে আৰু লগতে আমাৰ দাদাকো হত্যা কৰিছে আৰক্ষীয়ে এতিয়া আমাকহে হাৰাশাস্তি কৰিছে এই অভিযোগ সুনীলৰ ভাতৃৰ এইখিনি কথাই সুধি আছে কি সুধিছে এনে বা ইমান 7-8 ঘণ্টা একেখিনি কথাই সুধিবনে কিভাৱে উল্লেখ্য যে পূৰ্বে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰিছিল তৃতীয় পক্ষৰ কথা মই সদায় কৈয়ে আছো আৰু যদি জাহাংগীৰ হয় জাহাংগীৰ কোনে হত্যা কৰিলে সেইটো মোৰ আগত দেখুৱাওকি মোৰ মানুহজনেই কিবা কৰিছে দুখী হয় তেওঁকো মোৰ চকুৰ আগত আনি প্ৰমাণ কৰি দিয়ক যদি জানে তেওঁ উলিয়াব পৰা নাই কিয় উলিওৱাত কিয় ব্যৰ্থ হৈছে তেওঁলোকৰ কিবা হাত আছে নেকি সেইবোৰ মোৰ তাৰমানে বহুত সন্দেহ হৈছে এতিয়া তেওঁলোকৰ ওপৰত কেছটো মানে তেওঁলোকে বেলেগ ফাললৈ ঢাল খুৱাবলৈ বিচাৰিছে যদি সুনীলৰ পত্নী আৰু ভাতৃৰ ভাষ্য সত্য হয় তেন্তে সুনীল গগৈৰ মৃতদেহ ক'ত যদি আৰক্ষীৰ ভাষ্য সত্য তেন্তে সুনীল গগৈৰ সন্ধান উলিওৱাত কিয় ব্যৰ্থ হৈছে আৰক্ষী লক্ষণীয়ভাৱে স্থানীয় লোকে একো উৱাদিহ পোৱা নাই এই ঘটনাৰ কৌতুহলে সীমা চেৰাই গৈছে সকলোৰে বিবেচনা কৰি মই অপাৰ আৰু কি ডেড বডি চোৱাৰ পাছত মই তেওঁলোকৰ ঘৰলৈ আহিছোঁ ঘৰলৈ আছোঁ মই প্ৰশাসনলৈ লগালগ ফোন কৰিছোঁ তাৰপাছতে মই প্ৰশাসনৰ লগতে জড়িত আছোঁ উল্লেখ্য যে 29 মে'ৰ পৰা সন্ধানহীন হৈ আছিল জাহাংগীৰ তথ্যমতে গুৱাহাটীৰ পৰা 27 মে'ত ঢকুৱাখানালৈ গৈছিল সুনীল গগৈ আৰক্ষীৰ তথ্যমতে 1 জুনৰ সন্ধিয়ালৈকে সুনীল গগৈৰ ঘৰৰ আশে পাশে পোৱা গৈছে জাহাংগীৰৰ মোবাইলৰ অন্তিম লোকেশ্যন 1 জুনৰ নিশাই হৈছে হত্যাকাণ্ড আৰক্ষীৰ মতে সেইদিনা নিশাৰ পৰাই পলাতক হৈ আছিল সুনীল গগৈ আৰক্ষীৰ তদন্ত জোৰদাৰ গতিত চলি আছে অতি সোনকালে হয়তো পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাস News18 অসম নৰ্থইষ্ট লাইভত আছে দীপাংকৰ আমি দীপাংকৰ ওচৰলৈ যাম যিহেতু দীপাংকৰ সকলো আপডেট খবৰ আমাক দি আহিছে দীপাংকৰ আজিৰ খবৰ জনাওক নিশ্চয় পাপৰি সময় বাগৰি গৈছে আৰু সিমানেই ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ সুনীল কাণ্ড কাৰণ 21 দিন উকলি গ'ল আৰু আৰক্ষীৰ ব্যৰ্থতাৰ ছবিখনো এই মুহূৰ্তত আমি উল্লেখ কৰিবই লাগিব কাৰণ 21 দিন ধৰি
আৰক্ষীয়ে সুনীল গগৈৰ সন্ধান উলিয়াব পৰা নাই। তাতে ১৮টা দিন এই সমগ্ৰ মৃতদেহ সুনীল গগৈৰ বুলি ভাবি আৰক্ষী যিদৰে বেকফুটত আছিল, তাৰপিছত কিন্তু যোৱাকালি বা পৰশি দিনৰ পৰা আৰক্ষীৰ কিছু সমগ্ৰ তদন্তৰ প্ৰক্ৰিয়াটো কিছু ক্ষিপ্ৰতৰ হ'ল। কিন্তু ঠিকেই, কিন্তু যোৱা যদি আমি বুধবাৰ আৰু বৃহস্পতিবাৰ দুটা দিন যদি লক্ষ্য কৰোঁ, তেতিয়াহ'লে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ, পুত্ৰ সৌৰভ গগৈ কিন্তু মাৰাথান জেৰা চলাই থকা হৈছে। যোৱাকালি যদি আমি লক্ষ্য কৰোঁ, তেতিয়াহ'লে প্ৰায় 11 ঘণ্টা সময় ৰাতিপুৱা 10 বজাৰ পৰা নিশা 9 বজালৈকে তেওঁলোকক জেৰা চলোৱা হ'ল। আৰু নিশা কিছু ৰহস্যৰ মাজত সমগ্ৰ ঘটনা যেন ঘনীভূত হোৱা যেন আমাৰ লক্ষ্য হ'ল। কাৰণ ঠিক 9:10 সুনীল গগৈৰ পত্নী আৰু পুত্ৰক হাস্পতাললৈ নিয়া হৈছিল, তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল। তেনে সময়তে সুনীল গগৈৰ পত্নীক অক্সিজেনৰ সহায় দিবলগীয়া হৈছিল, অৰ্থাৎ তেওঁ শ্বাস প্ৰশ্বাসজনিত ৰোগত তেওঁ আক্ৰান্ত হৈছে। কাৰণ আমি পুৱাৰে পৰা যেতিয়া লক্ষ্য কৰিছোঁ, তেতিয়াহ'লে একেইটি প্ৰশ্ন একেই ধৰণৰ কায়দাৰে আৰক্ষীয়ে তেওঁলোকক থানাত বহুৱাই মাৰাথান জেৰা চলাইছে। বাপৰি আজি ঠিক 10 বজাৰ লগে লগে পুনৰ সুনীল গগৈৰ পত্নী আৰু পুত্ৰক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে। অৰ্থাৎ যোৱাকালিলৈকে তেওঁলোকক যেতিয়া আমি এটা সন্দেহ কৰিছিলোঁ যে যেতিয়া স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে, তেতিয়া নিশ্চয় সুনীল গগৈৰ পত্নী অথবা পুত্ৰক গ্ৰেপ্তাৰ কৰা হ'ব। কিন্তু সুনীল গগৈৰ পত্নীৰ স্বাস্থ্য অৱস্থা অতিকৈ এক প্ৰকাৰ আমি বেয়াৰ দিশে গতি কৰা বুলি আমি খবৰ লাভ কৰিছিলোঁ। তেনে সময়তে আজি হস্পিটেললৈ নিয়া হৈছিল, তেতিয়া সুনীল গগৈৰ পত্নীক অক্সিজেনৰ সহায় দিবলগীয়া হৈছিল। অৰ্থাৎ আজি কিবা প্ৰকাৰে তেওঁলোকে থানালৈ আহে নে নাহে আমি ঠিক 10 বজাৰ পিছত আমি খবৰ দৰ্শকসকলক জনাব পাৰিম। কিন্তু আচৰিত কথা যে শূন্যতে গদা ঘূৰাই যেন ঢকুৱাখনা আৰক্ষীয়ে সমগ্ৰ তদন্তৰ যি গতি তেওঁলোকে যেন আৰম্ভ কৰিছে বা তেওঁলোকে চলাই গৈছে, সেয়াহে আমাৰ এটা অনুমান হৈছে। কাৰণ পুখুৰী সিঁচিছে তেওঁলোকে, পুখুৰীত একো পাবলৈ সক্ষম হোৱা নাই আৰু এটা পুখুৰী সিঁচিবলৈ বাকী আছে। দীপাংকৰ লাইভত থাকিব, আমি আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম, আপুনি লাইনতে থাকক। আমি আৰু কিছু খবৰ জনাওঁ এইখিনিতে, যে দিনযোৰা অভিযানৰ অন্ততো উদ্ধাৰ। ইফালে নহ'ল ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড, জাহাংগীৰৰ ছিন্নমুণ্ড বিচাৰি সুনীল গগৈ চৌহদত থকা দুটাকৈ পুখুৰীত কালিৰ দিনটোত আৰক্ষী অভিযান চলাইছিল, কিন্তু জাহাংগীৰৰ শিৰচ্ছেদ কৰি ক'ত পেলালে ছিন্নমুণ্ড এতিয়ালৈকে বিচাৰি পোৱা হোৱা নাই। আমি জনাম এটা হত্যাকাণ্ড, এটা মুণ্ডহীন মৃতদেহ, এটা সন্ধানহীন ছিন্নমুণ্ড আৰু এজন ৰহস্যময় নিৰ্দিষ্ট লোক। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ৰহস্যই যেন চেৰ পেলাই যাব শ্বাৰ্লক হোমছৰ কাহিনীকো। 2 জুনৰ পৰাই সুনীল জাহাংগীৰক লৈ তোল পাৰ লাগি আছে ৰাজ্যত। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ আজিও নহ'ল ৰহস্য ভেদ। কোনে হত্যা কৰিলে জাহাংগীৰক? ক'ত আছে সুনীল গগৈ? সুনীল গগৈকো হত্যা কৰা হ'ল নেকি? জাহাংগীৰৰ ছিন্নমুণ্ড হত্যাকাৰীয়ে ক'ত লুকুৱাই থৈছে? সুনীলেই হত্যা কৰিলে নেকি জাহাংগীৰক? নে সুনীল আৰু জাহাংগীৰক হত্যা কৰিলে অন্য কোনোবাই? এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি 2 জুনৰ পৰা হাবাথুৰি খাই আছে লখিমপুৰ আৰক্ষী। অৱশেষত বৃহস্পতিবাৰে মাছৰ পুখুৰীত নামিল লখিমপুৰ আৰক্ষী। আৰক্ষী আৰু SDRFৰ দলে সিঁচিলে 3টাকৈ পুখুৰীৰ পানী। বৃহস্পতিবাৰে জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড বিচাৰি এইদৰেই পুখুৰীয়ে পুখুৰীয়ে অভিযান চলালে আৰক্ষীৰ তদন্তকাৰী দলে। সুনীল গগৈৰ ঘৰৰ পুখুৰীত জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড থকা বুলি সন্দেহ কৰিছিল আৰক্ষীয়ে। আৰক্ষীৰ সন্দেহ, হত্যাত ব্যৱহাৰ কৰা চোকা অস্ত্ৰও পুখুৰীত হ'ব পাৰে উদ্ধাৰ। সেইমতে ছিন্নমুণ্ড আৰু অস্ত্ৰ বিচাৰি সুনীল গগৈৰ ঘৰত থকা 3টা পুখুৰীত পুৱাৰে পৰা মেচিন লগাই পানী সিঁচা আৰম্ভ কৰে আৰক্ষীয়ে। 2টা পুখুৰীৰ পানী সিঁচি শেষ কৰে যদিও জাহাংগীৰৰ ছিন্নমুণ্ড নাপালে আৰক্ষীয়ে, নাপালে হত্যাত ব্যৱহাৰ কৰা কোনো চোকা অস্ত্ৰও। 3টো পুখুৰী ডাঙৰ আৰু বহু পানী থকাৰ বাবে পানী সিঁচাত বৃহস্পতিবাৰে অসুবিধাৰ সন্মুখীন হয় আৰক্ষীৰ দল। তদুপৰি 2টো পুখুৰী সিঁচি থাকোঁতেই মেচিন বিকল হোৱাত 3টো পুখুৰী সিঁচাত পলম হয়। সন্দেহ হৈছে 3য় পুখুৰীটোতেই ওলাব নেকি আৰক্ষীয়ে বিচাৰি থকা জাহাংগীৰৰ ছিন্নমুণ্ড। সুন্দৰ এখন গাঁও, গাঁও বুলি ক'লে সচৰাচৰ এটা ধুনীয়া পৰিৱেশ থাকেই, কিন্তু সেই গাঁওখনতেই এই ঘটনাটো সংঘটিত হ'ল আৰু তাৰপিছত সমগ্ৰ ৰাজ্য, সমগ্ৰ জিলাখনতেই এই ঘটনাটোক লৈ এক প্ৰকাৰ তীব্ৰ চাঞ্চল্য চৰ্চা অব্যাহত আছে।
উল্লেখযোগ্য যে 2 জুনত সুমনিত উদ্ধার হয়েছিল এটা মুণ্ডবিহীন মৃতদেহ। ডি এন এ পরীক্ষার তথ্য উল্লেখ করে আরক্ষী নিশ্চিত করেছিল মৃতদেহটো জাহাঙ্গীরর বলে। যদি মৃতদেহটো জাহাঙ্গীরর হয় তেন্তে সুনীল গগৈ কোন আর কোনে হত্যা করলে জাহাঙ্গীরক? এই প্রশ্নের উত্তর বিচারি চলিছে অভিযান। লক্ষিমপুরৰ পৰা সঞ্জীৱ লাহানৰ সহযোগত দীপাংক দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দীপাংকৰ প্ৰসংগ ছিন্নমুণ্ড। আজি আৰু এটা পুখুৰী সিচাৰ কথা নিশ্চয় পাপৰি চাওক। ঠিক 11 মান বজাত এছ ডি আৰ এফ আৰু ঢকুৱাখানা আৰক্ষীৰ এটা দল পুনৰ আজি ৰাওনা হ'ব সেই সুনীল গগৈৰ বাসগৃহ অভিমুখে। তেতিয়া আমিও তাৰ পৰা আমি দৃশ্যাংক দৰ্শকসকলক দেখুৱাম। কিন্তু যিটো সন্দেহ কৰা হৈছে যে ইতিমধ্যে আমি দেখিছিলোঁ যে বুধবাৰে তন্ন তন্নকৈ সুনীল গগৈৰ বাসগৃহত প্ৰায় 25 জনী আৰক্ষীৰ দল এটাই অভিযান চলাইছিলে। কিন্তু ঘৰৰ পৰা যিকেইপদ সামগ্ৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছিলে, সেয়া এটা পেন ড্ৰাইভ, সেয়া জল জীৱন আঁচনিৰ কেইখনমান নথি পত্ৰ, পুষ্পা গগৈৰ কিছু আধাৰ কাৰ্ড, পান কাৰ্ড আৰু ভোটাৰ আই ডি কাৰ্ড, ঠিক একেদৰে যিসমূহ সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছিলে তাৰ পৰা অতিকৈ যিটো স্পৰ্শকাতৰ সামগ্ৰী সেয়া আছিলে এটা পেন ড্ৰাইভ। কিন্তু পেন ড্ৰাইভটোত কি ধৰণৰ সামগ্ৰী উদ্ধাৰ কৰা হৈছে কিন্তু সেয়া এই মুহূৰ্তত কিন্তু আৰক্ষীয়ে কোনো ক্লু হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিব পৰা নাই, যাৰ বাবে বুধবাৰ বৃহস্পতিবাৰ দুটা দিন প্ৰায় যদি আমি চাওঁ তেতিয়াহ'লে 22 ঘণ্টাৰো অধিক সময় সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভাতিজাকক আৰক্ষীয়ে জেৰা চলাইছে। কিন্তু কোনো ক্লু পোৱা নাই আৰক্ষীয়ে এই মুহূৰ্তলৈকে, যাৰ বাবে তেওঁলোকে ক'ত গৈ কিদৰে ইনভেষ্টিগেশ্যন পাৰ্টটো আৰম্ভ কৰিব বা তেওঁলোকে এটা সামান্য ক্লু বিচাৰি যিদৰে অভিযান আৰক্ষী, অৰ্থাৎ এতিয়ালৈকে আৰক্ষীয়ে একো ক্লু বিচাৰিয়ে পোৱা নাই। যিয়ে নহওক দৃষ্টি নিবদ্ধ ৰাখিব, ধন্যবাদ জনাইছোঁ আপোনাক। খবৰ এইদৰে অব্যাহত ৰাখিম, সময় বিৰতি।